পুনৰ অসমলৈ প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰী অহা 25 ফেব্ৰুৱাৰীতে পুনৰ অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰা থান দৰ্শন কৰিব অমিত শ্বাহে। গৃহমন্ত্ৰী অমিত শ্বাহে বহু প্ৰতীক্ষিত বটদ্ৰা প্ৰকল্পৰ নিৰ্মাণ কাৰ্যৰ আনুষ্ঠানিক শুভাৰম্ভ কৰিব। প্ৰকল্প নিৰ্মাণ হ'বলগীয়া স্থানত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে বটদ্ৰা ৰাইজক উদ্দেশ্যি এখন ৰাজহুৱা সভা সম্বোধন কৰিব। আজি এই কথা জনাই ৰাজ্যিক মন্ত্ৰী পীযুষ হাজৰিকাই। আনহাতে অহা 22 ফেব্ৰুৱাৰীটো এক বিশেষ অনুষ্ঠানৰ বাবে অসমলৈ অহাৰ সম্ভাৱনা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। পুনৰ অসমলৈ প্ৰধানমন্ত্ৰী আৰু গৃহমন্ত্ৰী অহা 25 ফেব্ৰুৱাৰীত পুনৰ অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মস্থান বটদ্ৰা থান দৰ্শন কৰিব অমিত শ্বাহে। আৰু গৃহমন্ত্ৰী অমিত শ্বাহে বহু প্ৰতীক্ষিত বটদ্ৰা প্ৰকল্পৰ নিৰ্মাণ কাৰ্যৰ আনুষ্ঠানিক শুভাৰম্ভ কৰিব। প্ৰকল্প নিৰ্মাণ হ'বলগীয়া স্থানত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে বটদ্ৰা ৰাইজক উদ্দেশ্যি এখন ৰাজহুৱা সভাও সম্বোধন কৰিব। আজি এই কথা জনাইছে ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীযুষ হাজৰিকাই। আনহাতে অহা 22 ফেব্ৰুৱাৰীটো এক বিশেষ অনুষ্ঠানৰ বাবে পুনৰ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। অহা 25 তাৰিখে আমাৰ দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া বৰদোৱালৈকে আহিব। আমাৰ আটাইৰে সকলোৰে অসমীয়াৰ সৰ্বোচ্চ তীৰ্থনগৰী তীৰ্থস্থান বৰদোৱালৈকে আহিব। আমি সকলোৱে জানো যে আমি বৰদোৱাত 150 কোটিতকৈ অধিক টকাৰে এটা সাংস্কৃতিক প্ৰকল্প স্থাপন কৰিছোঁ। কেইদিনমানৰ আগতে আমাৰ দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই গুৱাহাটীৰ পৰা এই আধাৰশিলা স্থাপন কৰিছিল ভাৰ্চুৱেলি। তেখেতে নিজে ইচ্ছা কৰিছে যে তেখেতে আমাৰ এই পবিত্ৰ ভূমিলৈকে সৌশৰীৰে আহিব, আহি আমাৰ এই বৰনামঘৰত আশীৰ্বাদ ল'ব আৰু এই সাংস্কৃতিক প্ৰকল্পৰ কাম নিজ হাতেৰে আৰম্ভ কৰিব। ইয়াতে আমাৰ চৰকাৰীভাৱে এখন সভা হ'ব। আমি ওচৰৰ পাজৰৰ সকলো মানুহৰ উক্ত মিটিংখনত যোগদান কৰিবলৈকে অনুৰোধ জনাইছোঁ।